আগদিনা বাতামৰ কূপ, পাঁচদিনা কান্ধত কান্ধ মিলাই ঘৰমুৱা যাত্ৰা, চৌব্বিশ ঘণ্টাতে ওলোটা ঘৰ, আৰক্ষীয়ে মুকলাই দিয়াৰ পাছত পিতৃৰ সৈতে অতৰে ঘৰলৈ উভতি অহাৰ বাটত অল ইজ ৱেল বাৰ্তা দিয়াৰ চেষ্টা প্ৰবাল দাসৰ। ঘৰৰ পৰিৱেশ ঘৰৰ লগত আছে, এইটো তোমালোকে কেনে পাবা? আপুনি নিচা পিটিছিলে নেকি? মোৰ দেউতা মোৰ লগত আছে। ফুটবলৰ দিনা ফাট মেলিছিল পিতা পুত্ৰৰ সম্পৰ্ক। বামুনিমৈদামৰ জ্যোতিনগৰৰ ঘৰত দেউতাকক কোবাই ধৰাশায়ী কৰিছিল প্ৰবাল দাসে। পাতামেৰে কোবাই দেউতাকক ৰাস্তাতে বগৰাই দিছিল প্ৰবালে। কাণ্ড দেখি আগবাঢ়ি অহা চুবুৰীয়াই খবৰ দিছিল আৰক্ষীক। তাৰ পাছত চানমাৰী আৰক্ষীয়ে আটক কৰিলে প্ৰবাল দাসক। প্ৰবালৰ মাৰত ৰাজপথত পৰি যোৱা বৃদ্ধক উদ্ধাৰ কৰি প্ৰতিবেশীয়ে বৰ্ণনা কৰিলে পাৰিবাৰিক সংঘাতৰ কাহিনী। আৰু এইবিলাকতো চাবই জাগাই নাই। ৰাজপথত উলিয়াই আনি কেনে মাৰিছে, আৰু ডাঙৰ কাঠৰ বাটাম এডালেদি মাৰিছে তেখেতক। বহুত বেয়াকে মাৰিছে, পিঠিত আৰু মূৰতো আঘাত পাইছে। তেখেতে বোৱাৰীয়েকৰ কাৰণে মাৰা বুলি কৈছে। দেউতাক মাকে বৰ কষ্ট কৰি সিহঁতক ডাঙৰ কৰিছে, কিন্তু সি ডেকা হৈ যাওঁতে মানে অলপ মাইণ্ডবিলাক বেলেগ ধৰণৰ চলি আছে মই মন কৰিছো। বিয়া কৰোঁতে সেই অলপতে শুনিলো বুলি মাক আকৌ এই ভাত খুজিব যাওঁতে বোলে একেবাৰে গালি পাৰি বোৱাৰীয়েকে উলিয়াই দিছে। পাৰিবাৰিক সংঘাত পৰিয়ালৰ মাজত মোকাবিলা কৰাৰ পৰামৰ্শ দি ভুক্তভোগী দেউতাকৰ সৈতে চানমাৰী আৰক্ষীয়ে মোকলাই দিলে প্ৰবাল দাসক। তাৰ পাছত এদিন পূৰ্বে মাৰধৰ কৰা পিতৃৰ সৈতে একেলগে ঘৰমুৱা হ'ল প্ৰবাল দাস। আগদিনা প্ৰবল প্ৰতাপী ৰূপ লোৱা প্ৰবালে যেন বুজি পালে পুত্ৰৰ দায়িত্ব আৰু কৰ্তব্য। অজয় বৰ্মন আৰু অসীম দত্তৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। আগদিনা বাতামৰ কূপ, পাঁচদিনা কান্ধত কান্ধ মিলাই ঘৰমুৱা যাত্ৰা, চৌব্বিশ ঘণ্টাতে ওলোটা ঘৰ, আৰক্ষীয়ে মোকলাই দিয়াৰ পাছত পিতৃৰ সৈতে অতৰে ঘৰলৈ উভতি অহাৰ বাটত অল ইজ ৱেল বাৰ্তা দিয়াৰ চেষ্টা প্ৰবাল দাসৰ। ঘৰৰ পৰিৱেশ ঘৰৰ লগত আছে, এইটো তোমালোকে কেনে পাবা? আপুনি নিচা পিটিছিলে নেকি? মোৰ দেউতা মোৰ লগত আছে। ফুটবলৰ দিনা ফাট মেলিছিল পিতা পুত্ৰৰ সম্পৰ্ক। বামুনিমৈদামৰ জ্যোতিনগৰৰ ঘৰত দেউতাকক কোবাই ধৰাশায়ী কৰিছিল প্ৰবাল দাসে। পাতামেৰে কোবাই দেউতাকক ৰাস্তাতে বগৰাই দিছিল প্ৰবালে। কাণ্ড দেখি আগবাঢ়ি অহা চুবুৰীয়াই খবৰ দিছিল আৰক্ষীক। তাৰ পাছত চানমাৰী আৰক্ষীয়ে আটক কৰিলে প্ৰবাল দাসক। প্ৰবালৰ মাৰত ৰাজপথত পৰি যোৱা বৃদ্ধক উদ্ধাৰ কৰি প্ৰতিবেশীয়ে বৰ্ণনা কৰিলে পাৰিবাৰিক সংঘাতৰ কাহিনী। আৰু এইবিলাকতো চাবই জাগাই নাই। ৰাজপথত উলিয়াই আনি কেনে মাৰিছে, আৰু ডাঙৰ কাঠৰ বাটাম এডালেদি মাৰিছে তেখেতক। বহুত বেয়াকে মাৰিছে, পিঠিত আৰু মূৰতো আঘাত পাইছে। তেখেতে বোৱাৰীয়েকৰ কাৰণে মাৰা বুলি কৈছে। দেউতাক মাকে বৰ কষ্ট কৰি সিহঁতক ডাঙৰ কৰিছে, কিন্তু সি ডেকা হৈ যাওঁতে মানে অলপ মাইণ্ডবিলাক বেলেগ ধৰণৰ চলি আছে মই মন কৰিছো। বিয়া কৰোঁতে সেই অলপতে শুনিলো বুলি মাক আকৌ এই ভাত খুজিব যাওঁতে বোলে একেবাৰে গালি পাৰি বোৱাৰীয়েকে উলিয়াই দিছে। পাৰিবাৰিক সংঘাত পৰিয়ালৰ মাজত মোকাবিলা কৰাৰ পৰামৰ্শ দি ভুক্তভোগী দেউতাকৰ সৈতে চানমাৰী আৰক্ষীয়ে মোকলাই দিলে প্ৰবাল দাসক। তাৰ পাছত এদিন পূৰ্বে মাৰধৰ কৰা পিতৃৰ সৈতে একেলগে ঘৰমুৱা হ'ল প্ৰবাল দাস। আগদিনা প্ৰবল প্ৰতাপী ৰূপ লোৱা প্ৰবালে যেন বুজি পালে পুত্ৰৰ দায়িত্ব আৰু কৰ্তব্য। নুনমাটি
গুৱাহাটীৰ পৰা অজয় বৰ্মন আৰু অসীম দত্তৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট।